हेलो एवरीवन, वेलकम बैक टू ज्ञान बकेट। मैं आज एटो सेशन किसान इम्पर्टेन्ट आसाम जिके क्वेश्चन मेनलि आहोम किंगडम ऊपर रिलेटेड अपन लोग डिस्कस करिम। ओके, और आमार ए जिके सीरीज तो आज से पार्ट 17। आई होप सकले आगर पार्टबूर चाइसे और रिविजन करिसे। जी सकले सुवा नाय तेउलके आगर पार्टबूर एबार चाइ लबो। आमार ए सेशन तो सदाय गधुलि 7 बजात आपलोड है। ओके, सो आज फर्स्ट क्वेश्चन तो हैछे, Which of the following Ahom king was popularly known as Buddhi Sarganarayan? Buddhi Sarganarayan buli kunjan Ahom rajak jana jay? Option A Sukafa, option B Sukamfa, option C Susengfa aru D Suhungmu. Aru yar uttor hoise Susengfa. Susengfa Buddhi Sarganarayan buli kua hoy. Aru Susengfa Hindu naam asile Pratap Singha. Okay? Next question, who was popularly known as Lem King? Lem King mane hoise khora raja. Khora raja boli kun jan ahom raja kua hai? Option A Suklengmu, option B Sukamfa, option C Susengfa aru D none of the above. Aru yar uttor hoise Sukamfa. Okay, next question, the famous Itakuli run was fought against Mughal during the reign of ইটাখুলিৰ যুদ্ধখন কেতিয়া হৈছিলে? অপশ্যন এ ৰুদ্ৰ সিংহ, অপশ্যন বি প্ৰমত্ত সিংহ, অপশ্যন চি গদাধৰ সিংহ আৰু ডি শিৱা সিংহ। আৰু ইয়াৰ উত্তৰ হৈছে গদাধৰ সিংহ। গদাধৰ সিংহৰ দিনত ইটাখুলিৰ ৰণ হৈছিলে। অ'কে, আৰু গুৱাহাটীখন মোগলৰ পৰা গদাধৰ সিংহই কেপচাৰ কৰিছিলে। অ'কে, নেক্সট কুৱেশ্যন, ডিউৰিং হুজ ৰেইন ফাৰ্ষ্ট এভাৰ চেঞ্চাছ টু প্লেচ ইন আহোম কিংডম? প্ৰথমবাৰৰ কাৰণে চেঞ্চাছ কেতিয়া হৈছিলে আহোম সাম্ৰাজ্যত? অপশ্যন এ চুকলেংমু, অপশ্যন বি চুহুংমু, অপশ্যন চি চুকাফা আৰু ডি চুচেংফা। আৰু ইয়াৰ উত্তৰ হৈছে চুহুংমু। অ'কে, চুহুংমুঙৰ দিনত প্ৰথমবাৰৰ কাৰণে চেঞ্চাছ হৈছিলে আৰু চুহুংমুঙক দিহিঙীয়া ৰজা, অ'কে, দিহিঙীয়া ৰজা বুলিও কোৱা হয়। চুহুমুঙৰ হিন্দু নাম হৈছে স্বৰ্গ নাৰায়ণ। অল ৰাইট, দিহিঙীয়া ৰজা বুলি কোৱা হয় কাৰণ দিহিং নদীৰ কাষত বকোটাত চুহুমুঙে নিজৰ কেপিটেলখন শ্বিফ্ট কৰিছিলে। অ'কে, নেক্সট কুৱেশ্যন, হুইচ আহোম কিং শ্বিফ্টেড দ্য কেপিটেল টু গড়গাঁও ফ্ৰম বকোটা? অপশ্যন এ চুহুংমু, অপশ্যন বি চুকামফা, অপশ্যন চি চুকলেংমু আৰু ডি নান অফ দ্য এবভ। আৰু ইয়াৰ উত্তৰ হৈছে চুকলেংমু। অ'কে, চুকলেংমুঙে বকোটাৰ পৰা গড়গাঁৱলৈ শ্বিফ্ট কৰিছিলে। অ'কে, আৰু বকোটালৈকে শ্বিফ্ট কৰিছিলে চুহুংমু। অ'কে, চুহুংমুঙৰ পুতেক আছিলে চুকলেংমু। অল ৰাইট, নেক্সট কুৱেশ্যন, দ্য আহোম নেম অফ প্ৰতাপ সিংহ ৱাজ? অপশ্যন এ চুকামফা, অপশ্যন বি চুচেংফা, অপশ্যন চি চুহুমু আৰু ডি নান অফ দ্য এবভ। এইটো মই আপোনালোকক অলপ আগতে কৈয়ে দিছিলোঁ, আহোম নেমটো হৈছে প্ৰতাপ সিংহৰ, চুচেংফা। অল ৰাইট, নেক্সট কুৱেশ্যন, ডিউৰিং হুজ ৰেইন পাইক ছিষ্টেম ৱাজ ইণ্ট্ৰডিউচ? পাইক ছিষ্টেমটো কাৰ শাসনকালত ইণ্ট্ৰডিউচ কৰা হৈছিলে? অপশ্যন এ ৰুদ্ৰ সিংহ, অপশ্যন বি প্ৰমত্ত সিংহ, অপশ্যন চি প্ৰতাপ সিংহ আৰু অপশ্যন ডি গদাধৰ সিংহ। আৰু ইয়াৰ উত্তৰ হৈছে প্ৰতাপ সিংহ। প্ৰতাপ সিংহৰ দিনত পাইক ছিষ্টেমটো ইণ্ট্ৰডিউচ হৈছিলে। নেক্সট, হু ৱাজ পপুলাৰলি ন'ন এজ ফগনীয়া ৰজা? ফগনীয়া ৰজা বুলি কাক কোৱা হয়? অপশ্যন এ জয়ধ্ব সিংহ, অপশ্যন বি চক্ৰধ্ব সিংহ, অপশ্যন চি ৰুদ্ৰ সিংহ আৰু ডি নান অফ দ্য এবভ। আৰু ইয়াৰ উত্তৰটো হ'ব জয়ধ্ব সিংহ। জয়ধ্ব সিংহ ফগনীয়া ৰজা বুলি কোৱা হয়। অ'কে, নেক্সট, হুইচ অফ দ্য ফলোয়িং ৱাজ দ্য কেপিটেল অফ আহোম কিংডম এট দ্য টাইম অফ গদাধৰ সিংহ? গদাধৰ সিংহৰ দিনত কেপিটেল ক'ত আছিলে আহোমৰ? অপশ্যন এ বকোটা, অপশ্যন বি চৰাইদেউ, অপশ্যন চি বৰকোলা আৰু ডি যোৰহাট। আৰু ইয়াৰ উত্তৰ হৈছে বৰকোলা। নেক্সট কুৱেশ্যন, হু অফ দ্য ফলোয়িং ৱাজ পপুলাৰলি ন'ন এজ নৰিয়া ৰজা, চি কে?
অপশন এ সুরাম ফা, অপশন বি সুটিং ফা, অপশন সি সুসেং ফা আর ডি নান অফ দ্য এবভ। আর ইয়ার আনসার হয়েছে সুটিং ফা। ওকে, নেক্সট কোয়েশন, হুইচ আহোম কিং প্ল্যান্ড টু ইনভেড বেঙ্গল। বেঙ্গল ইনভেড করার কারণে কোনজন আহোম রাজায় প্ল্যানিং করেছিল? অপশন এ শিবা সিংহ, অপশন বি রুদ্র সিংহ, অপশন সি প্রমত্ত সিংহ আর ডি নান অফ দ্য এবভ। আর ইয়ার উত্তর হয়েছে রুদ্র সিংহ। রুদ্র সিংহই প্ল্যানিং করেছিল বেঙ্গল ইনভেড করার কারণে। নেক্সট কোয়েশন, ডিউরিং হুজ রেইন থাই আলি ওয়াজ কনস্ট্রাক্টেড এট শিবসাগর। অপশন এ রুদ্র সিংহ, অপশন বি প্রমত্ত সিংহ, অপশন সি শিবা সিংহ আর ডি গদাধৰ সিংহ। আর ইয়ার উত্তর হয়েছে শিবা সিংহ। নেক্সট কোয়েশন, ডিউরিং হুজ রেইন শুক্লেশ্বৰ টেম্পল ওয়াজ কনস্ট্রাক্টেড। শুক্লেশ্বৰ মন্দিৰটো কাৰ শাসনকালত বনাইছিলে? অপশন এ শিবা সিংহ, অপশন বি প্রমত্ত সিংহ, অপশন সি গদাধৰ সিংহ আৰু ডি ৰুদ্ৰ সিংহ। আৰু ইয়াৰ উত্তৰ হৈছে প্রমত্ত সিংহ। অকে, প্রমত্ত সিংহৰ দিনত শুক্লেশ্বৰ মন্দিৰটো বনাইছিলে। নেক্সট কোৱেশ্যন, আণ্ডাৰ হুজ ইনষ্ট্ৰাকশ্যন ৰংঘৰ ৱাজ বিল্ট অফ বেম্বু এণ্ড উড। অপশন এ প্রমত্ত সিংহ, অপশন বি রুদ্র সিংহ, অপশন সি গদাধৰ সিংহ আর ডি শিবা সিংহ। আর ইয়ার আনসার হয়েছে রুদ্র সিংহ। রুদ্র সিংহর দিনত রংঘর বনোয়া কাম স্টার্ট হয়ে গেছিল। ওকে, বেম্বু আর উড ব্যবহার করে দেন তা কমপ্লিট করেছিল প্রমত্ত সিংহ। অল রাইট, নেক্সট কোয়েশন, ডিউরিং হুজ রেইন বশিষ্ঠ আশ্রম ওয়াজ কনস্ট্রাক্টেড। অপশন এ প্রমত্ত সিংহ, অপশন বি শিবা সিংহ, অপশন সি রাজেশ্বর সিংহ আর ডি রুদ্র সিংহ। আর ইয়ার উত্তর হয়েছে রাজেশ্বর সিংহ। রাজেশ্বর সিংহর দিনত বশিষ্ঠ আশ্রম বনাইছিল। ওকে, নেক্সট কোয়েশন, হোয়াট ওয়াজ দ্য আহোম নেম অফ জয়ধ্বজ সিংহ। জয়ধ্বজ সিংহৰ আহোম নেমটো কি আছিল, আহোম নামটো? অপশন এ সুদাংফা, অপশন বি সুসেংফা, অপশন সি সুতামলা আর ডি সুপুংমু। আর ইয়ার উত্তর হয়েছে সুতামলা। ওকে, নেক্সট কোয়েশন, হু এমং দ্য ফলোয়িং ইজ অলসো কল্ড গড়গয়া রজা। অপশন এ সুহুংমু, অপশন বি সুক্লেংমু, অপশন সি সুখামফা আর ডি সুসেংফা। আর ইয়ার উত্তর হয়েছে সুক্লেংমু। সুক্লেংমুক গড়গয়া রজা বলে কোয়া হয় বিকজ হি শিফটেড দ্য ক্যাপিটেল টু গড়গাঁও। ওকে, নেক্সট কোয়েশন, হুইচ অফ দ্য ফলোয়িং আহোম কিং সাইন দ্য ট্রিটি অফ মাজুলী উইথ কোচ কিং নরনারায়ণ। অপশন এ প্রমত্ত সিংহ, অপশন বি রুদ্র সিংহ, অপশন সি সুখামফা এন্ড ডি সুখামফা। আর ইয়ার উত্তর হয়েছে সুখামফা। ওকে, সুখামফাই ট্রিটি অফ মাজুলী সাইন করেছিল কোচ রজা নরনারায়ণের লগত ইন দ্য ইয়ার 1563। ওকে, সুখামফা আর সুকামফার মাজত কনফিউজ নহব। ট্রিটি অফ মাজুলী সাইন করেছিল সুখামফা, কে এইচ এ, ওকে, নট সুকামফা। ওকে, নেক্সট কোয়েশন, দ্য রুল অফ আহোম কিংডম এন্ডেড উইথ দ্য ইনভেশন অফ। অপশন এ পর্তুগিজ, অপশন বি ব্রিটিশ, অপশন সি মুগলস এন্ড ডি বার্মিজ। আর ইয়ার উত্তর হয়েছে বার্মিজ। নেক্সট, দ্য আহোম এন্ড দ্য মুগলস কনফ্লিক্ট এন্ডেড উইথ হুইচ ব্যাটল। অপশন এ ব্যাটল অফ চৰাইঘাট, অপশন বি ব্যাটল অফ ভৰালী এন্ড সি ব্যাটল অফ ইটাখুলি, ডি নান অফ দ্য এবভ। আর ইয়ার উত্তর হয়েছে ব্যাটল অফ ইটাখুলি। আর ব্যাটল অফ ইটাখুলির টাইমত আহোম রজা আছিলে গদাধৰ সিংহ। ওকে, নেক্সট, দ্য লাস্ট ইন্ডিপেন্ডেন্ট আহোম কিং ওয়াজ। অপশন এ যোগেশ্বর সিংহ, অপশন বি চন্দ্রকান্ত সিংহ, অপশন সি পুরন্দর সিংহ এন্ড ডি নান অফ দ্য এবভ। আর ইয়ার উত্তর হয়েছে পুরন্দর সিংহ। পুরন্দর সিংহ আসলে লাস্ট ইন্ডিপেন্ডেন্ট আহোম কিং। অল রাইট, নেক্সট, হোয়াট ওয়াজ দ্য হিন্দু নেম অফ সুলিকফা। অপশন এ চক্রধ্বজ সিংহ, অপশন বি জয়ধ্বজ সিংহ,
অপশ্যন সি ৰত্নাথাস সিংহ আৰু ডি পুৰন্দৰ সিংহ। আৰু ইয়াৰ উত্তৰ হৈছে ৰত্নাথাস সিংহ। ৰত্নাথাস সিংহ হিন্দু নাম হয় সুলিকফাৰ। অ'কে, আৰু সুলিকফাক জনা যায় ল'ৰা ৰজা বুলি। অ'কে, নেক্সট, আফটাৰ দ্য ডেথ অফ চুকাফা ইন 1268 হু ছাকচিডেড হিম। অপশ্যন এ সুহুংমুং, অপশ্যন বি সুক্লেংমুং, অপশ্যন চি সুচেওফা আৰু ডি চুটোফা। আৰু ইয়াৰ উত্তৰ হৈছে সুচেওফা। অ'কে, সুচেওফা আছিলে চুকাফাৰ পুতে। অ'কে, আৰু এই কুৱেশ্যনটোৰ পৰা আমি গম পালোঁ চুকাফাৰ মৃত্যু হৈছিলে 1268ত। অ'কে, আৰু এই কুৱেশ্যনটো এক্সামত আহে। নেক্সট কুৱেশ্যন, দ্য আহোম ৰুল্ড আছাম ফৰ হাউ মেনি ইয়াৰ্ছ। অপশ্যন এ 300, বি 500, চি 600 এণ্ড ডি 800। আৰু ইয়াৰ উত্তৰটো আমি সকলোৱে জানো 600। আহোমসকলে 600 বছৰ ৰাজত্ব কৰিছিলে আমাৰ অসমত। অ'কে, নেক্সট, দ্য ধোদৰ আলি ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কিং। অপশ্যন এ ৰুদ্ৰসিংহ, অপশ্যন বি প্ৰমত্ত সিংহ, অপশ্যন চি গদাধৰ সিংহ এণ্ড ডি শিৱসিংহ। আৰু ইয়াৰ উত্তৰ হৈছে গদাধৰ সিংহ। গদাধৰ সিংহৰ দিনত ধোদৰ আলি বনাইছিলে। অ'কে, নিয়াৰ গোলাঘাট। অ'কে, নেক্সট, দ্য নামদাং ষ্টোন ব্ৰিজ, নামদাঙৰ শিলৰ সাঁকো ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কিং। অপশ্যন এ শিৱসিংহ, অপশ্যন বি গদাধৰ সিংহ, অপশ্যন চি ৰুদ্ৰসিংহ এণ্ড ডি প্ৰমত্ত সিংহ। আৰু ইয়াৰ উত্তৰ হৈছে ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহৰ দিনত বনাইছিলে নামদাঙৰ শিলৰ সাঁকো। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং আহোম কিং মেৰিড মণিপুৰী প্ৰিন্সেছ কুৰাংগনয়নী। অপশ্যন এ শিৱসিংহ, অপশ্যন বি গদাধৰ সিংহ, অপশ্যন চি ৰাজেশ্বৰ সিংহ এণ্ড ডি প্ৰমত্ত সিংহ। আৰু ইয়াৰ উত্তৰ হৈছে ৰাজেশ্বৰ সিংহ। ৰাজেশ্বৰ সিংহই মণিপুৰী প্ৰিন্সেছ কুৰাংগনয়নীক বিয়া কৰাইছিলে। অ'কে, নেক্সট কুৱেশ্যন, হু ৱাজ দ্য আহোম কিং ডিউৰিং দ্য টাইম অফ লতা কটা ৰণ। অপশ্যন এ শিৱসিংহ, অপশ্যন বি ৰুদ্ৰসিংহ, অপশ্যন চি ৰাজেশ্বৰ সিংহ এণ্ড ডি প্ৰমত্ত সিংহ। আৰু ইয়াৰ উত্তৰ হৈছে ৰাজেশ্বৰ সিংহ। অ'কে, নেক্সট, হু কনষ্ট্ৰাক্টেড সিংহদুৱাৰ এট গড়গাঁও। গড়গাঁৱত সিংহদুৱাৰ কোনে বনাইছিলে? অপশ্যন এ শিৱসিংহ, অপশ্যন বি ৰুদ্ৰসিংহ, অপশ্যন চি গদাধৰ সিংহ এণ্ড ডি প্ৰমত্ত সিংহ। আৰু ইয়াৰ উত্তৰ হৈছে প্ৰমত্ত সিংহ। অ'কে, প্ৰমত্ত সিংহই বনাইছিলে সিংহদুৱাৰ গড়গাঁৱত। নেক্সট, নৱগ্ৰহ টেম্পল ৱাজ কনষ্ট্ৰাক্টেড বাই হুইচ অফ দ্য ফলোয়িং আহোম কিং। কোনজন আহোম ৰজাই নৱগ্ৰহ মন্দিৰটো বনাইছিলে? অপশ্যন এ ৰাজেশ্বৰ সিংহ, অপশ্যন বি ৰুদ্ৰসিংহ, অপশ্যন চি গদাধৰ সিংহ এণ্ড ডি প্ৰমত্ত সিংহ। আৰু ইয়াৰ উত্তৰ হৈছে ৰাজেশ্বৰ সিংহ। ৰাজেশ্বৰ সিংহই বনাইছিলে নৱগ্ৰহ মন্দিৰটো। অ'কে, চ' এইকেইটা আহোম কিংডমৰ ওপৰত মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছিলে। আপোনালোকে যিমান পাৰে ৰিভিজন কৰিব। অ'কে, আৰু ভিডিঅ'টোৰ PDFৰ কাৰণে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰিব। আৰু যিকোনো ধৰণৰ লেটেষ্ট আপডেটৰ কাৰণে আপোনালোকে আমাৰ ফেচবুক পেজটো ফ'ল' কৰিব। অ'কে, দুয়োটা লিংক ডেছক্ৰিপশ্যন বক্সত দি থোৱা আছে। চ' আই হোপ ভিডিঅ'টো ভাল পালে। যদি ভাল পালে দেন লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যিমান পাৰে। যিসকল নতুন ভিউৱাৰ প্ৰথমবাৰৰ কাৰণে চেনেলটো চাই আছে তেওঁলোকক কওঁ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি থ'ব যাতে আহিবলগীয়া ভিডিঅ'বোৰৰ আপডেট আপোনালোকে লগালগ পায়। অ'কে, চ' নেক্সট ক্লাছত লগ পাম। থেংক ইউ ছ' মাছ।